ধন সংগ্ৰহৰ সহজ উপায়। উচ্চ ন্যায়ালয়ৰ কৰ্মচাৰীয়ে ইউনিফৰ্মত লগালে কিউআৰ কোড। কিউআৰ কোড লগাই বক্সিচ বিচাৰি নিলম্বন উচ্চ ন্যায়ালয়ৰ কৰ্মচাৰী। আজিৰ যুগত ধন নালাগেনো কাক, যেনেকৈ নহওক সকলোৱে যিকোনো প্ৰকাৰে বিচাৰে ধন। এইবাৰ ধন সংগ্ৰহৰ এক অভিনৱ পথ বিচাৰিলে উচ্চ ন্যায়ালয়ৰ কৰ্মচাৰীয়ে। কিন্তু ধন সংগ্ৰহৰ বাবে বিচৰা এই পথটো আছিল এটা বক্ৰ পথ। উচ্চ ন্যায়ালয়ৰ উকিলসকলৰ পৰা বক্সিচ সংগ্ৰহৰ বাবে এজন ন্যায়ালয়ৰ জামাদাৰে নিজৰ বগা ইউনিফৰ্মত লগাইছিল পেটিএমৰ কিউআৰ কোড। আদালতৰ উকিলসকলৰ পৰা টিপছ বিচাৰি দীৰ্ঘদিন ধৰি নিজৰ ইউনিফৰ্মত কিউআৰ কোড লগাই ঘূৰি ফুৰিছিল উচ্চ ন্যায়ালয়ৰ কৰ্মচাৰীজনে। ইয়াৰ পাছতে এলাহাবাদ উচ্চ ন্যায়ালয়ে নিলম্বন কৰিলে ন্যায়ালয়ৰ অৰ্ডাৰী ৰাজেন্দ্ৰ কুমাৰক। ৰাজেন্দ্ৰ কুমাৰৰ এই অভিনৱ পন্থাৰ বিষয়ে ন্যায়াধীশ অজিত কুমাৰৰ পৰা এখন পত্ৰ লাভ কৰিছিল মুখ্য ন্যায়াধীশ ৰাজেশ বিন্দালে। ইয়াৰ পাছতে মুখ্য ন্যায়াধীশে মহাপঞ্জীয়কক বিষয়টোৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ নিৰ্দেশ দিছিল আৰু এই নিৰ্দেশৰ পিছতে নিলম্বিত কৰা হ'ল অৰ্ডালি ৰাজেন্দ্ৰ কুমাৰক। ৰাজেন্দ্ৰ কুমাৰে নিজৰ ইউনিফৰ্মত লগোৱা কিউআৰ কোডৰ এখন ফটো ইতিমধ্যে ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। ফটোখনত জামাদাৰজনৰ মুখখন পোহৰলৈ অহা নাছিল যদিও অনুসন্ধানৰ পিছতে গম পোৱা গৈছিল যে এইজন অৰ্ডালি ৰাজেন্দ্ৰ কুমাৰেই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।